নমস্কাৰ আজিৰ ভিডিঅ'টোত আৰম্ভণিতে মই কৈ দিওঁ তোমালোকক যে আজিৰ ভিডিঅ'টো চোৱাৰ পিছত হয়তো তোমালোকৰ পৰীক্ষাত দুই নম্বৰ কনফাৰ্ম হৈ যাব কিয় কৈছোঁ মই এই কথা কাৰণ এইটো কুৱেশ্যন আমাৰ মই যেতিয়া ফাৰ্ষ্ট ইয়েৰত আছিলোঁ নিজে মই ফাৰ্ষ্ট ইয়েৰত থাকোঁতেও ইউনিট টেষ্টবিলাকত আহিছিল আৰু এই কুৱেশ্যনটো বহুত বেছি ইম্পৰ্টেণ্ট তথা তোমালোকৰ কম্পিটিটিভ একজামবিলাকৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট ধৰা নীট বা জে ডাব্লিউৰ ক্ষেত্ৰতে আমি সূত্ৰবিলাক কিছুমান মনত ৰাখিব লাগে এইটো সূত্ৰ তোমালোকে মনত নাৰাখিলেও হ'ব কাৰণ তোমালোকেও দুই ছেকেণ্ড নালাগিব একদম ডেডিকেশ্যনটো কৰিবলৈ গতিকে মনত ৰাখিবও পাৰা নাৰাখিবও পাৰা মনত ৰাখিলেই ভাল নাৰাখিলে কোনো কথা নাই মুঠতে কাইনেটিকেনা যে ই চেল টু পি স্কুৱেৰ বাই টু এম এইটো সূ এইটো ওলাব তোমালোকৰ গতিকে মই কৰি দিছোঁ তোমালোকৰ তোমালোকে কেনেকৈ কৰিব লাগে দুই মাৰ্কছ টু মাৰ্কচ টু মাৰ্কচ হয়তো কনফাৰ্ম হৈ যাব এইটো মত ৰাখিবা তোমালোকে দুই নম্বৰ কাৰণে আহিব তো আমি প্ৰথমতে লিখিম এটিক চলুচন লৈ লিখোঁ এইটো টেলিভিশ্যন হা বৰ্ড কম্পিটিটিভ এক্সাম চবতে লাগিব কাইনেটিক এনাৰ্জি এনাৰ্জি ইজ ইউকুৱেল টু হাফ এম ফি স্কুৱাৰ নিশ্চিতভাৱে তোমালোকে পাইছা এনে আমি ভেকেটত লিখিম এনেও এইফালে ছাদত লিখি থৈ দিম মোমেণ্টাম মোমেণ্টাম পি ই জুকেল টু এম ভি মোমেণ্টামৰ অসমীয়া হৈছে ভৰ বেগ ভৰ আৰু বেগৰ পূৰণ ফল এতিয়া কাইনেটিক এনাৰ্জীটো যিটো আমাৰ আছে এইটোক আমি এম ভি স্কুৱাৰটো আছেই এই কাইনেটিক এনাৰ্জিটোক আমি এমেৰে ডিভাইডো কৰিম এমেৰে পূৰণো কৰিম অৰ্থাৎ তলফালেও এম এটা দিবা ওপৰৰ ফালেও এম এটা দিবা নিশ্চিতভাৱে তোমালোকে দেখিবলৈ পাইছা এতিয়া ইয়াৰ ক্ষেত্ৰত চাবা হাফ ওপৰত চোৱা ওপৰত এম কেইটা হৈ গ'ল এইটো একো নাই মানে তলত এটা এক আছে তো ওপৰত আমাৰ দুটা এম হৈ গ'ল অৰ্থাৎ এম স্কোৱাৰ ভি স্কুৱেৰ টো থাকিব আৰু তলফালে আমাৰ এম এটা থাকিব নিশ্চিতভাৱে তোমালোকে বুজি পাইছা এতিয়া ইয়াতে চাবা টু এম টু ইন টু এম টু এম টু এম আৰু এই এম ভি টোক যদি মই এনেকৈ লিখোঁ এম ইন্টু ভি হোল স্কোৱাৰ বুলি লিখোঁ কিবা আপত্তি আছে নেকি একো আপত্তি নাই আৰু এইখিনি পৰ্যায়তো আমাৰ একো আপত্তি নাই কাৰণ কটা কটি যাই এম ভি স্কুৱাৰে থাকিব হাফ এম ভি স্কোৱাৰে থাকিব গতিকে কোনো আমাৰ প্ৰব্লেম নাই গতিকে এতিয়া আমি কি লিখিম এম ভি স্কুৱাৰ মানে কি এম ভি মানে কি এম ভি স্কুৱাৰ নহয় এম ভি মানে কি এম ভি মানে যে পি পি মানে কি মোমেণ্টাম পি স্কুৱেৰ বাই টু এম এইটোৰ এইটো সূত্ৰ এইটো তোমালোকৰ ৰিলেশ্যন এই ৰিলেশ্যনটো তোমালোকে ভালকৈ চাবা পৰীক্ষাত আহিব আৰু এইটো সূত্ৰৰ ওপৰত বেচ কৰিয়েই আমাৰ কিছুমান সেই আছে যে ধৰা কাইনেটিক এনাৰ্জি ইনক্ৰিজ বাই টুৱেণ্টি পাৰ্চেণ্ট দেন ফাইন ইনক্ৰিজ ইন মমেণ্টাম তো এনেকুৱা ধৰণৰ কথাও আছে তো সেই সেইকাৰণে আমি এইবিলাক কথা মনত ৰাখিব লাগে ধৰা কাইনেটিক এনাৰ্জি ইনক্ৰিজ কৰিলে তোমালোকৰ এটা সূত্ৰ আছে এন স্কুৱাৰ মাইনাছ ওৱান ইন টু হাণ্ড্ৰেড আৰু তোমাৰ ম'মেণ্টাম ইনক্ৰিজ কৰিলে চেলো তোমালোক এন মাইনাছ ওৱান হাণ্ড্ৰেড তো সেনেকুৱা ধৰণৰ কিছুমান পাবা তোমালোকে পিছৰ পৰ্যায়ত মই লৈ আহিম বাৰু কিন্তু আজিলৈ এই ৰিলেশ্যনটোৱে তোমালোকে ভালকৈ মনত ৰাখা তেতিয়ালৈকে অ'কে ভাই ধন্যবাদ